অসমৰ মুছলমান সম্প্ৰদায়ৰ লোকসকলক চৰকাৰে প্ৰতাৰণা কৰিছে। এই গুৰুতৰ অভিযোগ অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ। দেশে স্বাধীনতা লাভ কৰাৰ 65 বছৰৰ পাছতো অসমৰ সংখ্যালঘু মুছলমান লোকসকলে অন্য ৰাজ্যসমূহৰ সমানে সা সুবিধা পোৱা নাই। অসমৰ সংখ্যালঘু মুছলমান লোকসকল বঞ্চিত হৈ থকা বিষয়টোত গভীৰ উদ্বেগ প্ৰকাশ কৰিছে অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক শ্বহীদুল ইছলামে। গুৱাহাটীত আয়োজিত এখন সংবাদমেলত শ্বহীদুল ইছলামে চৰকাৰক আহ্বান জনাই মুছলমানসকলৰ সমস্যাসমূহ সমাধান কৰিবলৈ। তেওঁ কয়, যোৱা 12 বছৰে আপোনাৰ কংগ্ৰেছ যি নেতৃত্বাধীন চৰকাৰ অসমত চলি আছে, যে সংখ্যালঘুসকলৰ এই 12 বছৰে যিমানখিনি উন্নয়ন হ'ব লাগিছিলে সিমানখিনি উন্নয়ন অসমত আমি হোৱা দেখা পোৱা নাই। আপোনাৰ দেখা গৈছে যে যোৱা 12 বছৰে আপোনাৰ সংখ্যালঘু যুৱক যুৱতীসকলে বিভিন্ন ক্ষেত্ৰত পিছ পৰি আছে, চাকৰিৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ধৰণৰ আপোনাৰ বেপাৰত যিখিনি সুবিধা পাব লাগিছিলে পোৱা নাই। আৰু ছেকেণ্ডলি, আপোনাৰ কেন্দ্ৰীয় চৰকাৰে যোৱা 2010-11 বিত্তীয় বৰ্ষত যি আপোনাৰ 703 কোটি টকা অসম চৰকাৰলৈকে মোকলাই দিছিলে, তাৰে 243 কোটি টকা ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰলৈকে ঘূৰি গৈছে, তেওঁলোকে কাম কৰিব পৰা নাই। আৰু যি বাকী টকাখিনি য'ত খৰচ হোৱা বুলি দেখাইছে, আমি গোটেই অসম ঘূৰিছোঁ, বিশেষকৈ মই বৰপেটা জিলা গোটেই অঞ্চল ঘূৰিছোঁ, দেখা পাইছোঁ য'ত 1 কোটি টকাৰো কাম হোৱা নাই। আপোনাৰ ইমান সংখ্যালঘু যি আপোনাৰ ফাণ্ড আহে বা 15 দপীয়া যি আপোনাৰ চাচাৰ কমিটিৰ প্ৰতিবেদন হওক বা বিভিন্ন ধৰণৰ আপোনাৰ আমাৰ যিখিনি আজি সংখ্যালঘুৰ উন্নয়নৰ কাৰণে আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ বাতৰি কাকতে হওক আমি যি এইড দেখিবলৈ পাওঁ বা বিভিন্ন ধৰণৰ, কিন্তু বাস্তৱত দেখা গৈছে যে অসমত সংখ্যালঘুৰ এই যোৱা 12 বছৰৰ উন্নতি হোৱা নাই। যিমানখিনি হ'ব লাগিছিলে কাগজৰ পত্ৰ হয়তো 100% হৈছে, কিন্তু বাস্তৱত হয়তো 10% বা 5% উন্নয়ন হৈছে। গতিকে আমি চৰকাৰক আহ্বান জনাইছোঁ এজন সংখ্যালঘু যুৱক হিচাপে, যে আপোনালোকে লোকসভাৰ বিধানসভাৰ নিৰ্বাচন সমাগত আহি আছে, তাৰ আগতেই আপোনালোকে অসমৰ সংখ্যালঘু ৰাইজৰ কাৰণে আপোনালোকে কাম কৰক, যিখিনি বাজেটত ধৰিছে সঁচাকৈয়ে খৰচ কৰক, আৰু যিখিনিয়ে আমোলে কথা নুশুনে তেওঁলোকক বাধ্য কৰক। আৰু আমিও সংখ্যালঘু যুৱক হিচাপে যিসকল মন্ত্ৰী বিধায়কে সংখ্যালঘুৰ নামত মন্ত্ৰিত্ব লৈছে, কাম নকৰে, তেখেতসকলৰ বিৰুদ্ধে আমি হাইকমাণ্ডক জনাম। আৰু তেখেতসকলকো আজিৰ এই সংবাদমেলৰ জৰিয়তে তেওঁলোককো প্ৰত্যাহ্বান জনাইছোঁ, আপোনালোকে হয় ৰাইজৰ কাৰণে কাম কৰক, নহ'লে আপোনালোকে আপোনালোকৰ গাড়ী এৰক। আৰু যদি আপোনালোকে গাড়ী নেৰে, অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ আমি যিমান সংখ্যালঘু অফিচ বিয়াৰ আছোঁ, দিল্লীত ছোনিয়া গান্ধী মেডামক, ৰাহুল গান্ধী ডাঙৰীয়াক, আমি আপোনালোকৰ বিৰুদ্ধে কিন্তু কমপ্লেইন দিবৰ কাৰণে বাধ্য হ'ম। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।